বা 2006 বৰ্ষত এটা দিনত আমাৰ মাজৰ পৰা এজন আমাৰ সহোদৰ অজিত মহন্ত ডাঙৰীয়াক ঘৰৰ পৰা নিশা উঠাই আনি আচলতে সেই সময়ত আমি অচিনাক্ত বুলি ভাবিছিলোঁ যেনো পৰৱৰ্তী সময়ত আমি এটা কথা থিৰাং কৰিলোঁ যে ভাৰতীয় সেনাবাহিনীৰ দ্বাৰা উঠাই অনা হৈছিল আৰু পৰৱৰ্তী সময়ত তেখেতৰ মৃতদেহ আচলতে আমাৰ পৰিয়ালবৰ্গক চমজাই দিছিল আৰু সেই ঘটনাটোৰ আচলতে ন্যায় বিচাৰি আমি বিভিন্ন জাতীয় জনগোষ্ঠীয় সংগঠনৰ লগতে স্থানীয় ৰাইজে ন্যায় বিচাৰি ৰাজপথলৈ আহিছিল আৰু ৰাজপথলৈ আহোঁতে উক্ত ন্যায় বিচৰাৰ যি ৰাজপথৰ আন্দোলন সেই আন্দোলনতে আমাক বৰ্বৰভাৱে আক্ৰমণ কৰি আচলতে আমাৰ মাজৰ পৰা দহজনকৈ আমাৰ সহোদৰক পুনৰবাৰ আমাৰ মাজৰ পৰা কাঢ়ি লৈ গ'ল আৰু সেই দিন ধৰি আচলতে আমি এই 10 ফেব্ৰুৱাৰী দিনটোক আচলতে সংকল্প দিৱস হিচাপে আমি পালন কৰি আহিছোঁ। আমি আচলতে আজি সংকল্প দিৱসৰ পৰা এটা আহ্বান জনাব বিচাৰিছোঁ, আমাৰ এই যি সহোদৰসকল আঁতৰি গ'ল এই শেষ হওক আৰু এই আচলতে বৰ্বৰতাৰ পাছতেই পুনৰবাৰ যাতে আমাৰ এনেকুৱা বৰ্বৰতা ঘটনা নহয়, আমাৰ মাজৰ পৰা যাতে আমাৰ যিসমূহ ন্যায় আছে এই ন্যায়সমূহ প্ৰদান কৰে আৰু অতি সোনকালে এই বিষয়ৰ লগত জড়িত যিসকল দোষী আছে তেখেতলোকক আচলতে দোষী হিচাপে চিনাক্ত কৰি শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰিব লাগে।